নিউজ 18ৰ অপিনিয়ন পলত বিজেপিৰ 12 আসন অসমত এইবাৰ কংগ্ৰেছ শূন্য হোৱাৰ ইংগিত অপিনিয়ন পল মতে অসমত এইবাৰ এখনো আসন নাপায় কংগ্ৰেছ দলে ১৬টা বিৰোধী দল লৈ বিৰোধী ঐক্য গঠন কৰি লম্ফজম্ভ কৰি থাকিলেও এইবাৰ নিৰ্বাচনত দেশৰ প্ৰধান বিৰোধী দল কংগ্ৰেছ এইবাৰ অসমত শূন্য হোৱাৰ ইংগিত দিছে নিউজ 18ৰ অপিনিয়ন পলত ইয়াৰ বিপৰীতে অপিনিয়ন পল মতে বিজেপি মিত্ৰজোঁটে জয়লাভ কৰিব 12খন আসনত নিউজ 18ৰ অপিনিয়ন পলৰ এই তথ্যক আদৰণি জনাই মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে 12খন আসন পাম বুলি আমি এতিয়া 100% নিশ্চিত হলো অসমতো যদি সঁচা কথা কওঁ আমি 11টা চিটত কনফাৰ্ম ভাবি আছিলোঁ আপুনি 12টা দিছে কিন্তু টিকেট এনাউন্সমেণ্টৰ পাছত বিশেষকৈ কংগ্ৰেছ দলৰ টিকট এনাউন্সমেণ্টৰ পাছত আমি 13টা চিটো জিকিলে কোনো আচৰিত হ'ব লগা নাই সকলোৱে কৈ আছিল যে বিজেপিয়ে 370টা পাব আপোনালোকে কৈ আছে বিজেপিয়ে 395টা পাব গতিকে এই ৰিজাল্ট অভাৱনীয় হ'ব অপিনিয়ন পলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নগাঁও সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই নিউজ 18 আমাৰ যিটো নেটৱৰ্কে এটা সমীক্ষা দিছে এটা ছাৰ্ভেৰ ওপৰত দিছে কিন্তু আমাৰ এটা শ্লোগানেই হৈছে যে 400 পাৰ আমি বিজেপিয়ে 400 পাৰ কৰিম সেইটো আমাৰ শ্লোগান গতিকে সেইটো আপুনি ক্ৰছ কৰিছে গতিকে আপোনাৰ সেইটো হয় হয় যেন লগা হৈছে কাৰণ আমি নিজে কনফিডেণ্ট যে 400 পাৰ আপোনাৰ এটা ৱৰ্ড হৈছে যে 400 পাৰ কৰিম আমি বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অপিনিয়ন পলক লৈ এই যিবিলাক খেলি মেলি কংগ্ৰেছৰ যি তেওঁলোকে অলপ আমি ভাবিছিলোঁ যে এখনমান আসন পাব বুলি এই যে এখনমান আসনৰ যিটো কথা আমি কৈ আহিছিলোঁ হয়তো এতিয়া দেখা গৈছে এনে পৰিস্থিতিত কংগ্ৰেছ 14খন আসনতে তেওঁলোকে শূন্য আসন পাবলৈ অসমৰ ক্ষেত্ৰত 0খন পাব আৰু এইটোৱে বৰ্তমানৰ প্ৰেক্টিকেল অপিনিয়ন পলত কংগ্ৰেছে এখনো আসন লাভ নকৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে এই অপিনিয়ন পলটো ৰাইজে কি অপিনিয়ন লৈছে আমাৰ লগত ওলক সেই অপিনিয়নটো আমি কম গতিকে অপিনিয়ন পল বহু সময়ত মানে আমি নোহোৱাও দেখিছোঁ গতিকে আমাৰ বিশ্বাস 10+ ছিট আমি পাম গতিকে অপিনিয়ন পলটো এতিয়া ইলেকশ্যনৰ ডেটে ডিক্লেয়াৰ হোৱা নাই গতিকে এইটো মানুহক মনস্তাত্ত্বিকভাৱে খেলিবৰ কাৰণে মানসিকভাৱে হতাশ কৰিবৰ কাৰণে এইটো এটা মানে পৰিৱেশৰ সৃষ্টি কৰিছে ইপিনে অপিনিয়ন পল মতে বিৰোধী দলে লাভ কৰিব মাত্ৰ 2খন আসন ইয়াৰে এখন পাব AIUDF দলে আৰু আনখন আসন লাভ কৰিব BPF দলে অপিনিয়ন পলত BPF দলে এখন আসন লাভ কৰাটো আৰু কংগ্ৰেছ দলে এখনো আসন লাভ নকৰাটোৱেই বিশেষ তাৎপৰ্য বহন কৰিছে উল্লেখ্য যে বৰ্তমান লোকসভাত কংগ্ৰেছৰ 3গৰাকী প্ৰাৰ্থী আছে যদি অপিনিয়ন পল শুদ্ধ প্ৰমাণিত হয় তেন্তে অসমৰ লোকসভাত শূন্য হ'ব কংগ্ৰেছ অপিনিয়ন পলটো যিটো দিছে আপোনালোকৰ মুখেৰে যিটো শুনা পালোঁ সেইটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত বিশ্বাস ৰাইজৰ ভাৰতৰ জনতাৰ ঠিক আপোনালোকৰ নিউজ চেনেলে যিটো সমীক্ষা দিছে আমিও সেনেকুৱা এটা পজিটিভ এটা ৰেছপঞ্চ পাওঁ আৰু কংগ্ৰেছৰ যি শাসন সমগ্ৰ ভাৰতৰ ৰাইজে দেখা পাইছে আমি ক'বলৈ নাযাওঁ গতিকে এতিয়া নতুন যুগ আমাৰ 12খন আসন দিয়া হৈছে কিন্তু আমাৰ যিহেতু UPL আমাৰ মিত্ৰজোঁটৰ গতিকে তেখেত সেইখন আসনক লৈ আমি 13খন আসন আশাবাদী ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট